এনেকে আৰম্ভ হ'ল বুলি যদি ক'বলৈ যাওঁ, মই নিজৰ এটা কোৱালিটি ডিস্কভাৰ কৰিছিলোঁ সৰু থাকোঁতে। মই মানুহে মানুহৰ দুখটো অকণমান বুজি পাইছিলোঁ, দুখ যিটো কষ্ট হয় সেই কষ্টটো অকণমান বুজি পাবলৈ ট্ৰাই কৰিছিলোঁ। আৰু সেইটো বুজাৰ এই যিটো প্ৰচেছ হয়, সেই প্ৰচেছটোত মই লাহে লাহে যেতিয়া মানুহৰ দুখ বুজিবলৈ যোৱা যায় তেতিয়া অভিয়াছলি মানুহৰ লগত কথা পতা যায়। আৰু সেই যিটো কথা পতা যিটো এংগেজমেণ্ট মোৰ মানুহৰ লগত হ'বলৈ ধৰিলে, সেনেকৈ মই সমাজখনৰ কথা অকণমান জনা হ'লোঁ। যে মই কৈছিলোঁ যে যিবিলাক আমাৰ প্ৰব্লেমছ বৰ্তমান হৈ আছে, ফৰ এক্সাম্পল আমাৰ বানপানী যথেষ্ট আমাৰ ক্ষতি সাধন কৰিছে এইবছৰ। আমাৰ নিজৰ ঘৰৰ বাটতে বানপানী হৈছে, আমাৰ পাগলাদিয়াৰ ওচৰত ঘৰ বৰবৰী, আমাৰ নলবাৰী জিলাত নলবাৰী বৰবৰী হয় পাগলাদিয়াৰ পাৰত ঘৰ আমাৰ। তো পাগলাদিয়াৰ ফিকা পানী, যদি মথাউৰি ভাঙা নাছিলে ফিকা পানীৰে আমাৰ বাট পথ ভৰ্তি হৈ গৈছিলে সেই পানীৰে। তো আমি দেখিছিলোঁ, জীৱনতে প্ৰথমবাৰ বানপানী দেখিছিলোঁ মই। তো এইবিলাক এইটো লং টাৰ্ম এটা কনজিকুৱেঞ্চ হয় আমাৰ, যিখিনি যদি আমি ভূমিকম্পৰ কথাবিলাক চাওঁ, সেই 1893ৰ পৰা 1950ৰ পৰা, আৰু বিভিন্ন মানৱসৃষ্ট কাৰণো আছে। এইটো আগৰ পৰাই যিহেতু আমাৰ কোনো ইমান বেছি এফেক্টিভ কোনো ধৰণৰ একশ্যন লোৱা দেখা পোৱা নাই। যদি এফেক্টিভ একশ্যন ল'লে হয় অভিয়াছলি আজি ছল্ভ হ'লে হয় প্ৰব্লেমটো। কিন্তু মই কথাটো কৈছিলোঁ যে এগৰাকী প্ৰতিনিধি হিচাপে মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিদৰে আজি গোটেই অসমখনক এটা ৰিলিফ প্ৰদান কৰিছে, যে সেইটো কথা যে তেওঁ যে ৰাইজখনৰ লগত আছে, তেওঁ যে অসমখনৰ লগত আছে, সেইটো কথা তেওঁ নিজৰ কামেৰে প্ৰমাণ কৰিছে যে তেওঁ এবছৰত বানপানীৰ সমস্যাটো নিশ্চয় সমাধান কৰিব নোৱাৰে। পৰিভ্ৰমণ কৰিছে, বৰাকলৈ গৈছে, হয় সব তেখেতে সকলো ঠাই পৰিভ্ৰমণ কৰিছে। আৰু সেই অবিশ্বাসটো যিটো দিব পৰাটো, সেইটো বহুত ডাঙৰ বস্তু ৰাজনীতিৰ ক্ষেত্ৰত। কাৰণ অকল কৰাপশ্যন আৰু ইলেকশ্যন মানেই ৰাজনীতি নহয়। এজন মুখ্যমন্ত্ৰীয়ে মুখ্যমন্ত্ৰী হৈ পানী খচকি যোৱা, মানুহৰ লগত যোৱা, নাৱত যোৱা, এই দৃশ্যবিলাকে বঞ্চি গৈছে তোমাৰ নে আন কিবা? সেই দৃশ্যবিলাকৰ আঁৰত থকা যিটো তেওঁৰ উদ্দেশ্য আছে সেইটোৱে মোক বঞ্চি গৈছে। দৃশ্যটো আমি বহুত দেখিবলৈ পাওঁ, কিন্তু তাৰ আঁৰত থকা যিবিলাক উদ্দেশ্য থাকে সেইবিলাকেহে মন চুই যায় মানুহৰ। মই